Hello. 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 Carburetor engine. Mechanic engine. I mean, I'm like, what's the number? What's the number? Yamaha. Japanese engine. Yes. Yes, Yamaha. John Ibrahim. 1, 2, 3. Hi, hello, namaskar, and welcome back to my YouTube channel. এখন লৈছ নেকি তুমি আজি হয় আজি এখন লৈছ স্প্লেন্ডার আছে মাখন কি হল এখন ঘৰত থৈ দিছো ওকে লেটস গো ঘৰলম পুরো বলা মই সলাম নেকি তুমি সলবা ওকে যে আমি গৈ আছো গুৱাহাটী যিটো নতুন ৰোপৱে হবলৈ গৈ আছে এইটোলে দেখা পাইছে এটো মেইন মানে বিল্ডিং টো ইয়াৰ ওপৰৰ পৰা এনেকে যাব ৰোপৱে টো গুৱাহাটী টো নৰ্থ গুৱাহাটী দি চাই তিতৰিটা ওপৰত গৈ আছো সারিতলা মেইন বক্স টো আছে এইটো ইফালে দেখা পাইছে আপোনালোকে ৰোপৱে এইটো নতুনকৈ বনাই আছে প্ৰায় 2 কিলোমিটাৰ মান দীঘল এইটো ৰোপৱেটো ইয়াৰ পৰা একদম নৰ্থ গুৱাহাটীলৈকে 2 কিলোমিটাৰ মান দীঘল কিতনা দিন বাদ অপেনিং হ'ব হমকো পতা নাই কাম কিতনা বাকী আৰু অভি কামটো বহুত বাকী আছে বহুত বাকী না মই ইনফৰমেশ্যন পোৱাৰ মতে ঘণ্টাত কমচে কম 200ৰ পৰা 250 মানুহলৈকে অহা যোৱা কৰিব পাৰিব আৰু এইটো পাৰৰ পৰা সেইটো পাৰ যাওঁতে কমচে কম 8 মিনিট পৰা 10 মিনিট লাগিব আৰু ইণ্ডিয়াৰ মানে সকলোতকৈ দীঘল মানে লংগেষ্ট সকলোকে দীঘল ৰোপৱে হ'ব আমাৰ এই গুৱাহাটীত আৰু আৰু এবাৰত এই ৰোপৱেটোৰ বক্সটোৰ ভিতৰত এবাৰত কমচে কম 25ৰ পৰা 30জন মানুহলৈকে বহি কিনে যাব পাৰিব মানে ইপাৰ সিপাৰ আৰু টু লাইন আছে মানে ইফালে এটা যাব ইফালে এটা আহিব এইটো আৰু ৰোপৱে বক্সটো ইয়াতে নাই যোনটো কেবিনটো থাকে মানুহ যোনটো যাব পাৰে কেবিনটো ইয়াতে নাই কাৰণ দুটা বক্সে সেইটো পাৰে আছে যদি এইটো পাৰে থাকিলে হয় মই দেখালোঁ হয় মানে বক্সটোৰ ভিতৰত আৰু যেতিয়া অপেনিং হ'ব প্ৰথম দিনা আহি কিনে মই ইয়াতে ভিডিঅ' বনাম বুলি মই ভাবি আছোঁ আৰু ইয়াতে আমি পাৰ্মিশ্যন লৈ আহিছোঁ পাৰ্মিশ্যন লৈ ভিডিঅ' বনাই আছোঁ ইয়াতে এনেকৈ ভিডিঅ' বনোৱাৰ পাৰ্মিশ্যন নাই দেখা পাইছোঁ উমানন্দ এইটো মোৰ হাতটো জোৰ আছে এইটো এইটো হ'ল উমানন্দ মানে উমানন্দৰ ওপৰেদি যাব একদম নৰ্থ গুৱাহাটীলৈকে আৰু যেতিয়া হৈ যাব এই ৰোপৱেটো তেতিয়া বহুত ভাল হ'ব কাৰণ আমি যদি উত্তৰ গুৱাহাটী যাব লাগে পূৰা ঘূৰি যাব লাগে শৰাইঘাট ব্ৰিজ হৈ নহ'লে পাৰ হৈ যাব লাগে জাহাজটো টাইমে টাইমে থাকে এনি টাইম নাথাকে তো এইটো হ'লে বহুত ভাল হ'ব কিবা কাম কমপ্লিট নোহোৱাৰ কাৰণে এতিয়ালৈকে অপেনিং হোৱা নাই আৰু কমচে কম 3-4 মাহমান লাগিব বুলি কৈছে ইয়াতে আপোনালোকে যদি কোনোবাই জানে কেতিয়া অপেনিং হ'ব একজেক্ট ডেট যদি কোনোবা জানে কমেণ্ট কৰি জনাব প্লিজ মধ্যম খণ্ড ঘাট আছিল পিছফালে নাৱে জাষ্ট অলপ আগত গুচি গ'ল 12টা বজাৰ জাহাজখন গুচি গ'ল এতিয়া 1টা বজাৰ জাহাজ আছে এই বেলেগ এটা হেৰিত মাজগাঁও ন মাজগাঁও ঘাটত এতিয়া আমি মাজগাঁও ঘাটেদি পাৰ হৈ যাম উত্তৰ গুৱাহাটী এইটো প্ৰব্লেম আৰু এইটো জাহাজৰ এইবিলাকে প্ৰব্লেম মানে মাজগাঁও ঘাট আহি পালোঁ বাজিল এতিয়া 12:20 আৰু জাহাজখন যাব 1টা বজাত আমাৰ লগত শিৱ আহিছিলে এইপিনে বিজেকে আৰু এইপিনে এটা আহিছে বাবু এটা ভাইটি আমাৰ গড অফ মাইণ্ডছ কেইটা যাব জাহাজখন এটা সুধি আহিছা ফাইনেলি আমাৰ জাহাজ আহি পালে আৰু আমি এতিয়া বাইকত বহিলোঁ ইফালে এইপিনে স্কুটি বিজেকেৰ বাইক আৰু এইপিনে আমাৰ লগত নতুন ফ্ৰেণ্ড এটা আহিছে আফৰিণ আজি মোৰ ব্লগত ফাৰ্ষ্ট টাইম ন আফৰিণ শিবুৰ ফ্ৰেণ্ড আফৰিণ আমাৰো ফ্ৰেণ্ড আজিৰ পৰা মানে আগৰ পৰা ফ্ৰেণ্ড মানে ব্লগত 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 মানে আজিৰ পৰা ফ্ৰেণ্ড আছো আৰু চবকে আজি টিচাৰ্ছ ডেও হয় মানে একচুৱেলি আজি 5 ছেপ্টেম্বৰ আৰু ব্লগটো আজি শ্বুট কৰিছোঁ কেতিয়া দিওঁ আপলোড কৰোঁ নাজানো কিন্তু আজি টিচাৰ্ছ ডে সেইকাৰণে সকলোকে হেপি টিচাৰ্ছ ডে টিচাৰ্ছ ডে কাৰণে পাৰ্টি কৰি আছোঁ টিচাৰ্ছ ডে কাৰণে আৰু আমাৰ কাৰণে টিচাৰ বিকাশ দাস যি গৈছোঁ বিকাশ দাৰ পৰাই গৈছোঁ কিন্তু আৰু সেইটো পাৰ কিয় গৈ আছোঁ নৰ্থ গুৱাহাটী কিয় গৈ আছোঁ পাৰ হৈ কিনে গৈ আছোঁ
বিজেকে ভুলা হল ভুলা হল কেনে নেক্সট লেভেল নুকবা কি ঠান্ডা ঠান্ডা হাওয়া আপনি কেনুগা লাগিলা যে ফার্স্ট টাইম জাহাজ নেক্সট লেভেল তোমার ভুলা হল ভুলা হল তোমার নেক্সট লেভেল ফরিয়া নেক্সট লেভেল ওয়া কেনুগা লাগিলা জাহাজ রছি কি কম তোমার ইচ্ছা কি কোয়া মই কি কাম ক্যা বলেগা ভাই কে সাথে আচ্ছা লাগ রহা হে বোরিং বোরিং যোৱা বছৰ পাঁচ ছেপ্টেম্বৰ মানে 2018 চনত পাঁচ ছেপ্টেম্বৰ সেইফালে সত্ৰক দেখাই দিছোঁ এইটো জেগাতে এইফালে নাও দুৰ্ঘটনা সংঘটিত হৈছিলে বহুতে দুখৰ কথা ক'বলৈও বেয়া লাগিছে আৰু সেই বস্তুটো মানে ভাবিবলৈও বেয়া লাগিছে আৰু এইজনে হ'ল বিচিত্ৰ দা আৰু আমি এতিয়া বিচিত্ৰৰ লগত যাম আউনীআটী সত্ৰ ন ইয়াৰ পৰা কিমান কিলোমিটাৰ হ'ব ইয়াৰ পৰা এক কিলোমিটাৰ হ'ব ইয়াৰ পৰা এক কিলোমিটাৰ হ'ব ন আউনীআটী সত্ৰটো আগত আছে এইটো ফিল্ড হয় ন আউনীআটী সত্ৰ ফিল্ড আৰু আমি মানে ব্ৰহ্মপুত্ৰ পাৰতে মানে এইটো ফিল্ডটো আমি মানে এনেকৈ ঘূৰি আহিলোঁ মাজগাঁও ঘাটত নামিছিলোঁ আকৌ এনেকৈ এক কিলোমিটাৰ ঘূৰি চাউণ্ডটো ইমান ভাল নাহিব পাৰে কাৰণ পিছফালে নাম চলি আছে মানে নাম ধৰি আছে পিছফালে আমাৰ লগত দাদা এজন আছে অশোক দত্তদা দাদাজনে অলপমান কৈ দিব আজি ইয়াতে কিহৰ অনুষ্ঠান হৈছে মোক কৈছোঁ অলৰেডি যোৱা 5 ছেপ্টেম্বৰ 2018 চনত ইয়াতে এটা সুপাবহ নাও দুৰ্ঘটনা হৈছিল সেই নাও দুৰ্ঘটনাৰ ফলত উত্তৰ গুৱাহাটীত 3গৰাকী প্ৰতিভাৱান ছাত্ৰ ছাত্ৰী নিহত হৈছিল ক্ৰমে ৰাহুল আলী অংকিতা বৰুৱা আৰু ডিম্পী বৰা তাৰ লগতে কমল ৰেজাক বুলি এজন অতি প্ৰতিভাৱান যুৱক তেওঁলোকৰ স্মৃতিত আজি 5 ছেপ্টেম্বৰ 2019 আমি সচেতন যুৱ মঞ্চৰ তৰফৰ পৰা এটা কাৰ্যসূচী অনুষ্ঠান লৈছোঁ সৰ্বজনীয় প্ৰাৰ্থনা সভা আৰু সেই নৰ্থ গুৱাহাটীৰ এটা টিকলো ছাবস্ক্ৰাইবাৰ এটা লগ পাইছোঁ নামটো কৈ দিয়া তোমাৰ অৰ্ণৱ ডেকা অৰ্ণৱ ডেকা ন দিয়া কিমান কাছত পৰা তুমি ফাইভ মোৰ ভিডিঅ' চোৱা আৰু কোনে কোনে চাই বোলে আৰু মোৰ মা দেউতা চবে চাই বা বঢ়িয়া বঢ়িয়া দিয়া ভাল লাগে লগ পাই দে আউনীআটী সত্ৰ আজি ফাৰ্ষ্ট আহিছোঁ এতিয়া উত্তৰ গুৱাহাটীতে আছে আউনীআটী সত্ৰ এইফালে আৰু আমাৰ লগত আছে অজিতদা মোক মাতিছিলে ইয়াতে উত্তৰ গুৱাহাটী অজিতদাহঁতে এই আজিৰ অনুষ্ঠানটো আয়োজন কৰিছিলে আৰু এতিয়া বৰ্তমান আহিছোঁ আমি আউনীআটী সত্ৰ মই আহি পোৱা নাছিলোঁ য'ত মানে অনুষ্ঠানটো য'ত হৈ আছে তাৰে ওচৰতে হয় আউনীআটী সত্ৰটো মই এখন কথা ক'বলৈ বিচাৰিছোঁ যে 2018 বৰ্ষ 5 ছেপ্টেম্বৰত শিক্ষক দিৱসৰ দিন এক পবিত্ৰ দিন কটন বিশ্ববিদ্যালয়ৰ দুই মেধাৱী ছাত্ৰী অংকিতা আৰু ডিম্পী শিক্ষকক সন্মান জনাই ঘৰলৈ উভতি অহাৰ পথত যি যন্ত্ৰচালিত নাও দুৰ্ঘটনা ঘটিলে তাত অকালতে মৃত্যুক খাবটি ল'বলগীয়া হ'ল আৰু লগতে আমাৰ ৰাহুল আলীও মৃত্যুক খাবটি ল'ব লগা হ'ল আৰু আজিও নিখোজ হৈ আছে কমল ৰজক দাস উত্তৰ গুৱাহাটীৰে বাসিন্দা অংকিতা ডিম্পী আৰু ৰাহুল আলী উত্তৰ গুৱাহাটীৰে বাসিন্দা আছিলে অকালতে মৃত্যুক খাবটি ল'ব লগা হ'ল আৰু কমল ৰজক আজিও নিখোজ হৈ আছে গতিকে আজিৰ আমি সচেতন মঞ্চই উত্তৰ গুৱাহাটী সচেতন মঞ্চই এইকাৰণে অনুষ্ঠানটো পাতিছোঁ যে তেখেতসকলৰ পবিত্ৰ বিদেহী আত্মাই চিৰশান্তি পাওক আৰু আজিও যি নিখোজ হৈ আছে কমল ৰজক দাস তেখেত যেন ঘৰৰ ল'ৰা ঘৰত উভতি আহে তাকে ভগৱানৰ ওচৰত আমি প্ৰাৰ্থনা জনাই আজিৰ এই অনুষ্ঠানটো সচেতন যুৱ মঞ্চই আজি আউনীআটী সত্ৰৰ বালিচৰত অনুষ্ঠিত হৈছে
এফালে ভাস্কর মোর চাইল্ড ফ্রেন্ড কই দিয়া এটা কি হয় বস্তুটো এখন আর্টনাত হয় শ্রদ্ধাঞ্জলি বাবুবাই স্মৃতি এখন এখন দিয়া হইছে শ্রদ্ধাঞ্জলি এটা কি মানে কিতাবটো ন কিতাবটো থ্যাংক ইউ ভাস্কর আইছো বাই বাই ভাল লাগিল লগ পাই আপনা কাজি লগ পাই খুব ভাল লাগিল আহিলা মোর খাতির আহিলা তোমার লগে ওকে গতিকে ভাল লাগিল আকো লগ পাম গতিকে আখা রাখিছো আর ভিডিওটো যদি ভাল লাগিছে তেহলে সাবস্ক্রাইব লাইক শেয়ার নিশ্চয় করিব থ্যাংক ইউ আইছো দিয়া হ্যাঁ এতিয়া গৈ আছো রিটার্ন গুৱাহাটী এইটো ভিডিওটো ইয়াতে শেষ করিম যদি ভিডিওটো চাই ভাল পালে লাইক করিব যদি নতুন সাবস্ক্রাইব করিব লগ পাম এটা নতুন ভিডিওর লগত নতুন দেখা লাগিল দেন দাদা বাই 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 জান জান কি মেরে জান হে জান গোল গোল বাস নামত জান কিন্তু একো সার্ভিসে নকরে সব বেয়া গিছে সব বেয়া গিছে মানুহে সার্ভিস নকৰো এই কোনে ফোন কৰি থাকে ইমান বক্সটো ইয়াতে নাই এইটো বাৰে আছে যোনটো কেবিনটো মানুহ ৰব ন থাকিবা যাবে ফাইনেলি আমাৰ জাহাজ আহি পালে আৰু আমি এতিয়া জাহাজত বাজি ল'লোঁ লৈ ল'লোঁ দূৰত ক'বা খালি হা কি ঠাণ্ডা ঠাণ্ডা হাৱা আপুনি কেনেকুৱা লাগিল আজি ফাৰ্ষ্ট টাইম জাহাজ নেক্সট লেভেল তোমাৰ